চ' হেল্ল' এভৰিৱান ৱেকাম বেক টু আণ্ড আদাৰ ভিডিঅ' ফাইনেলি তোমালোকৰ এছ'চিয়েচনৰ আণ্ডাৰত টু থাউজেণ্ড টুৱেণ্টি থ্ৰিৰ বি ফাৰ্মছ ছেকেণ্ড কাউঞ্চেলিঙৰ ন'টিছখন অফিচিয়েলি জাৰি কৰিছে এই ন'টিছখনত তোমালোকৰ কাউঞ্চিলিং কেতিয়া হ'ব বা কিমান টাইমত হ'ব কোনখিনি ঠাইত হ'ব কি কি ডকুমেণ্টছ লাগিব চিট কিমান খালী আছে গোটেইখিনি বস্তু মেনশ্যন কৰিছে চ' আজিৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা ইম্পৰ্টেণ্ট হয় যিবিলাকে বি ফাৰ্মৰ একজামিনেশ্যন দিছা কাউঞ্চিলিং ক'ত হ'ব কেতিয়ালৈ হ'ব গোটেইখিনি কম চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা ভিডিঅ'টো আৰম্ভণি কৰাৰ আগতে এই ন'টিছখন তোমালোকৰ অৰ্থাৎ ছেপ্টেম্বৰ মাহৰ বাইছ তাৰিখে প্ৰকাশ কৰিছে বাইছ তাৰিখে প্ৰায় বৰ্তমান সময়ত আঠমান বাজি আছে ছ' এই ন'টিছখন দিয়াৰ পিছতে আমাৰ হোৱাটছআপ গ্ৰুপত এই আপডেটটো দিয়া গৈছিল ছ' যিবিলাকে বৰ্তমানলৈ আমাৰ হোৱাটছআপ গ্ৰুপত জইন হোৱা নাই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত তাৰে লিংক পাবা কেতিয়াবা আমাৰ ভিডিঅ'বোৰ দিয়াতে দেৰি হৈ যায় এদিন বা দুদিন দুই তিনি ঘণ্টা দেৰি হৈ যায় চ' সেইবাবে তোমালোকৰ যদি সকলোতকৈ আগত আপডেটবোৰ পাবলৈ মন আছে ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত হোৱাটছআপ গ্ৰুপৰ লিংক পাবা চিম্পুলেটতে জইন হোৱা টাইম টু টাইম তাতে তোমালোকৰ সকলো ইনফৰ্মেশ্যন পাই থাকিবা ৰিগাৰ্ডিং এডমিশ্যন বা গোটেইখিনি চ' ইয়াতে প্ৰথমতে চাই লোৱা এডুকেশ্যনেল ন'টিছ ছেকেণ্ড ৰাউণ্ড অফলাইন কাউঞ্চেলিং চ' ইয়াতে তোমালোকৰ এটা বস্তু মন কৰিবা তোমালোকৰ বি ফাৰ্মৰ ফাৰ্ষ্ট কাউঞ্চিলিং অনলাইন হৈছিল বাট ছেকেণ্ড কাউঞ্চিলিং তোমালোকৰ অফলাইন হ'ব Areated, he has a selection for candidate for admission into the vacant seat of ফাৰ্ষ্ট ইয়াৰ বেচেলাৰ ইন ফাৰ্মাচী বি ফাৰ্ম ক'ৰ্ছ এট দ্য ইনষ্টিটিউচন অফ ফাৰ্মাচী এটেণ্ড আছাম মেডিকেল কলেজ ডিব্ৰুগড় তোমালোকে এটা বস্তু হয়তো সকলোৱে জানা বা কিছুমানে নাজানিব পাৰা বি ফাৰ্ম ক'ৰ্চটো অসমত এইবাৰ ফাৰ্ষ্ট এষ্টাব্লিছ হৈছে আৰু এইটো অনলি আছাম মেডিকেল কলেজত আছে বাকী জি এম চি এছ এম চি এই দুখন কলেজত নাই ছ' অনলি এ এম চিৰ বাবে এই কাউঞ্চিলিংটো হ'ব আৰু কিমান চিট খালী আছে মই সেইখিনি আগলৈকেও ক'ম ত' ইয়াৰ তলত মেনচন কৰিছে তোমালোকৰ ডেট পাতি কাউঞ্চিলিং কেতিয়া হ'ব ইয়াতে ডেট মেনচন কৰিছে যে তোমালোকৰ কাউঞ্চিলিং ছেকেণ্ড ৰাউণ্ড অফলাইন কাউঞ্চিলিং তোমালোকৰ ছেপ্তেম্বৰ মাহৰ সাতাইছ তাৰিখে কণ্ডাক্ট কৰোৱা হ'ব চ' ইয়াৰে তলত দিয়া আছোঁ তোমালোকৰ কেটেগৰী ৱাইজ কিমান চিট খালি আছে আনৰিজাৰ্ভৰ ভিতৰত তোমালোকৰ অনলি এটা চিট খালী আছে আৰু এই আনৰিজাৰ্ভৰ চিটটো তোমালোকে ধৰিব পাৰা যে জেনেৰেল এছ চি এছ টি অ' বি চি এম অ' বি চি মটক কটা মৰণ কটা সকলোৰ বাবে তোমালোকৰ এইটো খোলা আছে ধৰি ল'ব পাৰা জেনেৰেলৰ বাবে এটা চিট থকা বুলি ধৰিব পাৰা চ' জেনেৰেলত যদিহে কাৰোবাৰ ৰেংক বহুত বেছিয়ে আছে দেন এক্সপেক্ট নকৰিবা কাৰণ চিটেই নাই এটা চিট আছে তাৰপিছত নেক্সট আছে অ' বি চি এণ্ড এম অ' বি চি অ' বি চি আৰু এম অ' বি চিৰ পাঁচটা চিট খালী আছে যিটো খুবেই ভাল কথা হয় কাৰণ অ' বি চি আৰু এম অ' বি চিৰ ছিটটো জেনেৰেলি বেলেগ কৰ্চৰ ক্ষেত্ৰত দেখা যায় যে কম থাকে বাট বি ফাৰ্মৰ ক্ষেত্ৰত যদিহে ক'বলৈ যাওঁ ভি ফাৰ্মত তোমালোকৰ ছিটটো পাঁচটা আছে মইতো ভাবিছিলোঁ দুটা বা তিনিটা থাকিব বাট পাঁচটা আছে যিটো খুবেই ভাল তাৰে তলত দিয়া হৈছে এছ টি প্লেইনৰ বাবে এটা চিট আছে এছ টি হিলছৰ বাবে এটা চিট আছে ছয়খিনি হ'ল তোমালোকৰ বাকী থকা চিট যে কিমানটা চিট বাকী আছে ট'টেল তোমালোকে ধৰিব পাৰা যে আঠটা চিট বাকী আছে তাৰে তলত দিয়া আছে তোমালোকৰ অল ইণ্টাৰেষ্টেড কেণ্ডি ৰেট এলিজিবল টু দ্য চি ডাব্লিউ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী কণ্ডাক্টেড বাই এছ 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 ৱিচেছ উইল বি এ কাট অফ যিখিনি তোমালোকক ধৰি দিয়া আছে সেই কাট অফৰ ভিতৰত যদিহে তোমালোকে পৰিছা বা তোমালোকে সেই কাট অফটো এলিজিবল কৰি হয় অৰ্থাৎ তোমালোকে যিখিনি কুৱালিটি কোৱালিফিকেশ্যন ধৰি দিছে সেইখিনি যদিহে তোমালোকে ক্ৰাইটেৰিয়াখিনি ফুলফিল কৰিছা দেন তোমালোকে এলিজিবল হওক এই কাউঞ্চিলিঙত পাৰ্টিচিপেট কৰিব পাৰিবা বাট এটা বস্তু কৈ দিওঁ ডি ফাৰ্মৰ বাবে বি ফাৰ্ম ডি ফাৰ্মৰ দৰে বি ফাৰ্মৰ কাউন্সিলিংটো নহয় বি ফাৰ্মত ছিট বহুত কম আছে অনলি ত্ৰিছটা চিট আছে ত্ৰিছটাৰ ভিতৰত মাত্ৰ আঠটা চিট খালী আছে ছ' সেইটো বস্তু তোমালোকে মনত ৰাখিবা তাৰে তলত তোমালোকৰ মিনিমাম কাট অফ কিছুমান মেনচন কৰিছে যিখিনি কাট অফৰ ভিতৰত যদি তোমালোকে আছা দেন তোমালোকে এলিজিবল হয় কাউঞ্চেলিং কৰিব পাৰিব তো ইয়াৰে তলত মেনচন কৰিছে তোমালোকৰ মিনিমাম কিমান কাট অফ কৰিব লাগিব বা মিনিমাম কিমান স্ক'ৰ কৰিলে তোমালোকে চি ডাব্লিউ একজামিনেশ্যনটোত কিমান মাৰ্ক পালে বি ফাৰ্মৰ কাউঞ্চেলিং এটেণ্ড কৰিব পাৰিবা চ' পোন প্ৰথমতে দিছে জেনেৰেল ই ডব্লিউ জেনেৰেল আৰু ই ডাব্লিউ এছ এই দুটা কেটেগৰীৰ ষ্টুডেণ্টবিলাকৰ বাবে মিনিমাম থাৰ্টি থ্ৰী মাৰ্ক লাগিব আৰু মিনিমাম পাৰ্চেণ্টেজ টুৱেণ্টি ফাইভ লাগিব তাৰে পিছত দিছে তোমালোকৰ এছ চি এছ টি অ' বি চিৰ বাবে মিনিমাম মিনিমাম ফিফটিন পাৰ্চেণ্টেজ লাগিব আৰু তোমালোকৰ দিব্যাং এণ্ড পি ডাব্লিউ বি ডি কেণ্ডিডেটৰ বাবে মিনিমাম টুৱেণ্টি পাৰ্চেটেজ লাগিব আৰু চি ডাব্লিউ ইত মিনিমাম থাৰ্টি ওৱান মাৰ্ক পাব লাগিব আৰু এছ চি এছ টি অ বি চিত মিনিমাম থাৰ্টি মাৰ্ক পাব লাগিব যদিহে তোমালোকে এই এলজিবলিটি ক্ৰাইডেৰিয়াখিনি ফুলফিল কৰিছ দেন তোমালোকে কাউঞ্চিলিঙলৈ যাব পাৰিবা বাট এটা বস্তু তলত মেনচন কৰিছে যে যদিও তোমালোকৰ এইচ এছ অৰ্থাৎ হায়াৰ ছেকেণ্ডাৰী একজামিনেশ্যনত গ্ৰেছ মাৰ্ক আছিল দেন তোমালোকে কিন্তু এলিজিবল নহয় সেইটো বস্তু মনত ৰাখিবা যদিহে তোমালোকৰ ফিজিক্স কেমেষ্ট্ৰি বায়লজি এই তিনিখন ছাবজেক্টৰ যিকোনো এখন ছাবজেক্টত গ্ৰেছ মাৰ্ক লৈ তোমালোকে পাছ কৰি কৰিছা দেন তোমালোকে কিন্তু এডমিশ্যন নোপোৱা তো তাৰ তলত কিছুমান ডকুমেণ্টছ মেনচন কৰিছে যিখিনি তোমালোকে পঢ়ি ল'ব পাৰিবা বাট মই তোমালোকৰ বিদ্যাৰ্থীয়ে এবাৰ কৈ দিওঁ ফাৰ্ষ্ট মেনচন কৰিছে তোমালোকৰ টেন প্লাছ টু মাৰ্কচিক চাৰ্টিফিকেট এডমিট কাৰ্ড এইখিনি এইচ এছ এল চি একজামিনেশ্যনৰ পাষ্ট চাৰ্টিফিকেট এইখিনি লাগিব তাৰপিছত নিজৰ নিজৰ কেটেগৰী ৱাইজ যোনে যোনটো কাষ্টৰ পৰা বিলং কৰা সেই কাষ্টৰ ভেলিড চাৰ্টিফিকেট লাগিব তাৰে পিছত দিছে পি আৰ চি চ' যিবিলাকৰ পি আৰ চি নাই তোমালোকে চিট পোৱা নে নোপোৱা মই এইটো গেৰাণ্টি দিব নোৱাৰোঁ জেনেৰেলি কি হয় চিটটো তোমালোকৰ ৰিচেণ্টলি হৈছিল আছাম মেডিকেল কলেজত এজন ষ্টুডেণ্টে ছিট পাইছিল ডি ফাৰ্মত বেচেলাৰ ইন ফাৰ্মাচীৰ কথা কোৱা নাই মই চ' ডি ফাৰ্মত ছিট পোৱাৰ পিছত তেওঁৰ পি আৰ চি নাছিল চ' পি আৰ চি নথকাৰ পিছতো মানে তেওঁ এডমিশ্যন হোৱাৰ পিছত তেওঁক দহ দিন সময় দিছে এই দহ দিনৰ ভিতৰত তেওঁ এডমি অৰ্থাৎ পি আৰ চিখন শ্ব' কৰিলে পাছত ছিটটো পাই যাব বা এনেকুৱা ধৰণে ডমিছিল পাতি দিলেও মানি লয় বাট ডিপেণ্ড কৰে এইটো তোমালোকে কাউঞ্চিলিং কমিটি মানে নে নামানে চ' পি আৰ চিখন লাগিব পি আৰ চিখন মাছ পি আৰ চিৰ পিছত তোমালোকৰ আৰু ইয়াতে মেনচন কৰা কিছুমান ডকুমেণ্টছৰ বাহিৰেও মই দুটা ডকুমেণ্টছ তোমালোকক কৈ দিওঁ ফাৰ্ষ্ট হৈছে তোমালোকৰ নিজৰ আইডি প্ৰুফ আই ডি প্ৰুফৰ ভিতৰত তোমালোকে নিজৰ নিজৰ আধাৰ কাৰ্ড পান কাৰ্ড ভোটাৰ কাৰ্ড এই তিনিওখনৰ ভিতৰত যিকোনো এখন নিলে হ'ল বা কাৰোবাৰ ড্ৰাইভিং লাইচেঞ্চ আছে যদি ড্ৰাইভিং লাইচেঞ্চব পৰা এই তিনিওখনৰ যিকোনো এখন নিলেও হয় বা তোমালোকৰ ওচৰত যদিহে গোটেইকেইখন আছে গোটেইকেইখন লৈ যাবা আৰু প্ৰত্যেকখন ডকুমেণ্টছৰে তোমালোকৰ লগত এটলিষ্ট চাৰি বা পাঁচ কপি জেৰক্স লৈ যাবা দুই কপিৰ জেগাত কেতিয়াবা তিনি কপিও লগা হৈছে জেনেৰেলি এইটো টি জি এল কটাৰ বাবে দেখা যায় টি জি এল কটাৰ কিছুমান ষ্টুডেণ্টক অৰ্থাৎ সিহঁতে জনোৱা অনুযায়ী যে সিহঁতক ডকুমেণ্টছ চাৰি পাঁচখনকৈ লাগে মইতো নকওঁ যে জেনেৰেলৰো লাগিব বাট লাগিব পাৰে লগা হ'লে কি কৰিবা চ' সেইকাৰণে আগতে আকৌ লৈ যোৱা ভাল প্ৰত্যেকখন তোমালোকে জি চি ডকুমেণ্টছ নিয়া নেচেচাৰী ডকুমেণ্টছখনৰ প্ৰত্যেকখন ডকুমেণ্টছৰে এটলিষ্ট চাৰিশ পাঁচ কপি জেৰক্স কপি লৈ যাবা লগতে আইডি প্ৰুফটো ইয়াত মেনশ্যন কৰা নাই বাট তোমালোকৰ লগত লৈ যাবা আইডি প্ৰুফটো প্ৰয়োজনীয় হয় তাৰে পিছত ফটো লৈ যাবা পাৰিলে আৰু ফটোখন ৰিচেণ্ট ফটো লৈ যাবা অৰ্থাৎ ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ তোমালোকে লগত লৈ যায় বা চাৰি বা পাঁচ কপি সেইটো ইম্পৰ্টেণ্ট হয় কাৰণ সময় গতিকে লগাই যায় জেনেৰেলি টি জি এলৰ বাবে তোমালোকক সেইটো লগাই দেখা যায় বাকী কটাৰ বাবে মই ক'ব নোৱাৰোঁ কিন্তু লৈ যোৱাটো ভাল ছ' সেইখিনি আৰু মেইন বস্তু মেনচন কৰিছে আৰু ইয়াতে তোমালোকৰ যিহেতু অফলাইন কাউঞ্চিলিং হ'ব এই কাউঞ্চিলিংটোত তোমালোকে কোনো ধৰণৰ আৰু ৰেজিষ্ট্ৰেশ্যন কৰিব নালাগে বা একো ফিজ পালি পে'মেণ্ট কৰিব নালাগে বাট যেতিয়া অফলাইন কাউঞ্চিলিং হয় ডি এম ই এটা তোমালোকে ফিজ পে'মেণ্ট কৰিব লাগে সেইটো ফিজটো তোমালোকৰ একৰ্ডিং টু লাষ্ট ইয়াৰ যদি মই বেলেগ ক'ৰ্ছৰ ক্ষেত্ৰত ক'বলৈ যায় হয়তো থ্ৰী হাণ্ড্ৰেড টু ফ'ৰ হাণ্ড্ৰেড ইমান থাকে হয়তো বি ফাৰ্মতো তোমালোকৰ ক'ব পাৰা যে ফাইভ হাণ্ডড্ৰেড বা ছিক্স হাণ্ড্ৰেড ইমান মানৰ ভিতৰত থাকিব পাৰে সেইটো কাউন্সেলিং ফিজ হয় অৰ্থাৎ কাউঞ্চিলিংটো কৰাৰ আগতে এখন ফৰ্ম থাকে সেই ফৰ্মখন লগতে সেই ফিজটো পেমেণ্ট কৰিব লাগে চ' এইখিনি আৰু আই হোপ তোমালোকে আজিৰ ভিডিঅ'টোৰ জৰিয়তে বহুখিনি বস্তু গম পালে আৰু এটা বস্তু মেনচন কৰা নাই ইয়াতে তোমালোকৰ কাউঞ্চেলিংটো ক'ত হ'ব বাট কাউঞ্চেলিংটো তোমালোকৰ যদিও ইয়াতে মেনচন কৰা নাই ক'ত হ'ব সেইটো তোমালোকৰ ডি এম ইতে কাউচিলিং কণ্ডাক্ট কৰিব হ'ব বহুতে ভাবি আছে যে আছাম মেডিকেল কলেজত কাউচেলিং হ'ব সেইটো নহয় ডি এম ইতে হ'ব টাইম বা গোটেইখিনি বস্তু মেনচিন কৰিছে ইয়াৰ ইয়াতে টাইমটো চৰি মেনচন কৰা নাই বাট মই তোমালোকক কৈ দিওঁ দহটা বজাৰ পৰা কাউঞ্চেলিং ষ্টাৰ্ট কাৰণ প্ৰত্যেকবাৰ প্ৰতিটো কোৰ্চৰ বাবে তোমালোকক দহটা বজাৰ পৰা কাউঞ্চিলিং ষ্টাৰ্ট হয় আৰু প্ৰত্যেকটো কোৰ্চৰ কাউঞ্চেলিং ডি এম ইটিয়ে কণ্ডাক্ট কৰোৱা হয় সেইটো মোৰ পাৰ্চনেল এক্সপেৰিয়েঞ্চৰ ফালৰ পৰা কৈছোঁ কাৰণ মই যোৱাৰ দুই তিনি বছৰৰ পৰা সেইবিলাক বস্তু চাই আছোঁ বা কৰি আছোঁ ছ' সেইবাবে আৰু কাউঞ্চেলিং তোমালোকৰ ডি এম ই টে হ'ব আৰু তোমালোকৰ যেতিয়া অৰ্থাৎ টাইম আছে টাইমটো তোমালোকৰ দহটা বজাৰ পৰা থাকিবা ট্ৰাই কৰিবা চাৰে ন বজাত মানত যাবলৈ দে তোমালোকৰ বেছি ভাল হ'ব কাৰণ তাতে কিছুমান চিট পাতি বা বস্তু থাকে ফৰ্ম পাতি ফিল আপ কৰিব লাগে আৰু বল পেন কেৰি কৰিবা ইয়াতে পেনটো মেনশ্যন কৰা নাই বাট তোমালোকে এটা কলম লগত লৈ যাব বহুতে নিনিয়ে পাছত তাতে প্ৰব্লেম ফেচ কৰে ছ' আজিলৈ মানে কাৰোবাৰ কিবা ডাউট থাকিলে কমেণ্ট কৰি সুধিব পাৰা বা আমাৰ হোৱাটছআপৰ পৰা তাতে সুধিব পাৰা তোমালোকৰ বাবে আমাৰ ফালৰ পৰা সম্পূৰ্ণৰূপে সহায় কৰিবলৈ চেষ্টা কৰা হ'ব ছ' আজিলৈ মানে জয়াই